ফ্ৰেণ্ডছ ৱেলকাম টু মাই নিউ ব্লগ। আজি মই এতিয়া যাব ওলাইছোঁ নলবাৰী টাউনলৈ, মানে কিবা দুটামান বিশেষ কাৰণত যাম, শ্বপিঙো কৰিম লগতে। আমি গোটেইবোৰ নাযাওঁ, মা মই বাবু আৰু এই জেঠীমাহঁতৰ বৌজনী যাব, আমি এই তিনিজনী গোটেই যাম। আৰু এয়া নলবাৰী মছজিদটো পাৰ কৰিলোঁ আৰু বাইয়ে আমাক মানে কিছুমান গিফ্ট দিলে, চাদৰ মেখেলা চালোঁ গোটেইবোৰে, ভাল লাগিল, পিছে ভালেই লাগিল কাপোৰকেইযোৰ কিনি চাই মেলি। কিন্তু বাবু ভিতৰত নাথাকে, নি যিখনহে উৎপাত লগাইছে তো তাক লৈ মই বাহিৰে ওলাই আহিলোঁ। এয়া চাকচোন কৈ কিউট কিউট ফেচ, তো সি বাহিৰৰ গাড়ী মটৰ চাই পেলাই একদম মানে হুলস্থুল শুনি বৰ একদম মানে আকুল বিয়াকুল হৈ গৈছে বোলে, একদম মানে বাহিৰত যায় বাহিৰত যায়। এয়া আমাৰ হাতখলা বজাৰৰ এইখিনিত আছোঁ। এইখন বজাৰত কিন্তু বজাৰ কৰিবলৈ একদম ভাল, গোটেইবোৰ বস্তুৱে পায়, মানে ঘৰৰ সামগ্ৰী, ৰাচনৰ পৰা ইত্যাদি কৰে, কাপোৰ, ডলা, চালনী, যি যি লাগে ঘৰ এখনত গোটেইবোৰ পায়, লেডিজ আইটেম, জেন্টছ আইটেম, সকলোবোৰ বস্তুৱে পোৱা যাব, বহুত ভাল লাগে। ইয়াত দৈনন্দিন বজাৰখনতো বহে, লগতে অস্থায়ী বজাৰো বহে। মই এই তিনাষ্ট্ৰখনতে শ্বপিং কৰিলোঁ, বহুত ভাল আছিল কাপোৰবোৰ। মই বাবুক লৈ বাহিৰতে বজাৰ দেখাই আছোঁ, নিজেও চাইছোঁ। আৰু ইয়াত বজাৰ শেষ কৰি আমি অভিনন্দন গ'লোঁ নলবাৰীৰ, সেইখনতো কিবাকিবি শ্বপিং কৰিলোঁ, মানে বৌহঁতে বাবুক তাতে গিফ্ট দিলে তাৰে পৰা কাপোৰ কিনি পেলাই, তো ইয়াতে কৰিলোঁ আমি শ্বপিং, চালোঁ ভালেই লাগিল কাপোৰবোৰ, গুড কোৱালিটি। তাৰপিছত চিধা ঘৰলৈ ৰাওনা হ'লোঁ আৰু এয়া হৰি মন্দিৰটো এতিয়া নতুনকৈ আৰু কিবাকিবি কৰি আছে। মই লাষ্ট বিয়াৰ শ্বপিং কৰিবলৈ আহোঁতে যিখিনি দেখিছিলোঁ এতিয়া সম্পূৰ্ণ বিপৰীত পৰিৱেশ, ইমান ধুনীয়া লাগিছে নহয় নলবাৰীখন এতিয়া আহি পেলাই। আৰু এই যে অভাৰব্ৰিজখন হৰি মন্দিৰৰ পৰা ষ্টাৰ্ট হৈছে, যোৱাবাৰ 15 আগষ্টত ইয়াত 300 নে 400 ষ্টুডেণ্টছক মানে ইয়াত ৰেলি কৰোৱা হৈছিল। মোৰ বেবীটো বেছি এনজয় নকৰিল, সি টোপনি গ'ল, আমিও ঘৰ পালোঁ। আৰু সন্ধিয়া চাহ তাহ খাই উঠি এয়া আমি ক'ৰবালৈ যাব ওলাইছোঁ। একচুৱেলি মোৰ মায়ে আজি ডিনাৰ ইনভিটেশ্যন দিছে, মানে মই আহিছোঁ মেইনলি মাৰ বাহঁতৰ ঘৰলৈ, তো আমাৰ গোটেইবোৰকে কৈছে, কিন্তু গোটেইবোৰ যোৱাটো অসম্ভৱ, সেইকাৰণে দাদা বাইদেউ মা মই টিকলাকিটা তাহাঁতেতো পূৰা একদম বাচ্চা পাৰ্টি ডেন্স কৰা ষ্টাৰ্ট কৰি দিছে যাব পায়। আৰু এয়া মোৰো মনটো পূৰা ফূৰ্তি, তো গোটেইকেইটা লগ হৈ, আৰু আমাৰ ধ্যানক চাওকচোন সি যে কিমান ফূৰ্তি, মাহীয়েকক লগ পাব, আইতাকক লগ পাব, সি যে কিমান ফূৰ্তি কৰি আছে আজি। তাৰপিছত আমি গোটেইকেইটা ওলালোঁ ঘৰলৈ বুলি, এনেকৈ মোৰ মানে মাহঁতৰ ঘৰৰ পৰা ডিনাৰ ইনভিটেশ্যন পাই একদম মানে আচৰিত, মানে বেলেগ বেলেগ লাগিছে, কাৰণ আগতে সেইখন ঘৰতে ডাঙৰ দীঘল হোৱা, এতিয়া মানে ইনভিটেশ্যন দিব লগা হৈছে মোক ডিনাৰৰ কাৰণে স্পেচিয়েলি। এই মানে এইবোৰ মানে সৰু সৰু কথাবোৰ মানে ভাবিলে বহুত ডাঙৰ না, মানে দুখো লাগে, সৰুৰ পৰা যোনখন ঘৰত জন্ম হওঁ সেইখন ঘৰত মানে আলহীৰ দৰে যাব লগা হয়। বাৰু সেয়া যেন তেন, এয়া আমি ঘৰলৈ আহি থাকোঁতে মাজতে বৰগছাৰ এই মন্দিৰটো পালোঁ। ইয়াত মানে দুৰ্গা পূজা বহুত ডাঙৰকৈ কৰে, ইমান মানে মানুহ হয় নহয়, যোনে যোনে নলবাৰীবাসী ইয়ালৈ নিশ্চয় আহিব, চাব, এনজয় কৰিব। মই বাৰু আহি পোৱা নাই, মোৰ ভণ্টিহঁত মাহঁত আহিছে, মোৰ সময়ত মই বৰমতে গৈছিলোঁ, তাতেই এনজয় কৰিছিলোঁ। আৰু তাৰপিছত পালোঁ ঘৰ, আৰু এয়া আজি আমাৰ ঘৰৰ ৰান্ধনি, মেইন ৰান্ধনি মিছ লুনা, মোৰ ভণ্টি, তাই যে নাৰিকলৰে কণী বনাইছে, প্লাছ চিকেন তাই বনাইছে, ফিছ গোটেইখিনি তাইয়ে বনাইছে, চব্জিৰ পৰা দালিৰ পৰা যি আছে। আৰু এয়া মা দুজনী কি কৰিছে জানে, কিনো কৰিব, মানে এই তামোলৰ বুলি কিবা গছৰ পুলি চুলি মানে ইমান চহৰত নহয়, সেইকাৰণে আমি গাঁৱৰ পৰা লৈ যাই চহৰত ধুনীয়াকৈ ৰুই খেতি কৰোঁ, ভালদৰে যাতে সেউজীয়া পৰিৱেশ এটা হয়, লগতে কিছুমান ফুলৰ ঠানি, ফুলৰ পুলি বা কিবাকিবি যিখিনি পাৰোঁ, গাড়ী যিহেতু নিচুৱে সেইকাৰণে একেলগে লৈ আহিলোঁ। মই বাৰু গুৱাহাটী ঘৰলৈ গ'লে কেতিয়াবা ভালদৰে দেখাম কি কি কৰিলোঁ, কি কৰা নাই, কেনেকৈ কৰিলোঁ। আৰু তাৰপিছত এইবোৰ কৰি মেলি আমি ডিনাৰত লাগিলোঁ, কাৰণ এইফালে ৰাতি হৈছে, বাচ্ছাকেইটাও মানে কান্দিছে ঘৰত যায় আৰু। পিছে মোৰ ভণ্টিৰ জবাব নাই, ইমান টেষ্টি খানা বনাইছে নহয়, মই পিছে বহুত বেছি বনাই, বাট লোকেল চিকেন মই বহুত ভাল পাওঁ, সেইকাৰণে সেইখিনি অলপমান বেছিকৈ ল'লোঁ, খালোঁ। আৰু এয়া লাষ্টত মানে ভণ্টিয়ে ক'লে গোটেইকেইটা ফটো উঠোঁ, কাৰণ কিছুমান সময় নহয় বাৰে বাৰে নাহে, এতিয়া গোটেইকেইটা লগ হৈছোঁ, এনেই জাষ্ট সাধাৰণ মানে সময়বোৰ কেপচাৰ কৰি ৰাখিবলৈ মেমৰিজ হিচাপে গোটেইকেইটা এটা এটা ফটো উঠিলোঁ। আৰু হাঁহি ফূৰ্তিৰ মাজেৰে ৰাতিটো এনেকৈ গোটেইকেইটাই একেলগে এসাঁজ খাই বহুতেই ভাল লাগিল। তাৰপিছত ঘৰলৈ মানে জেঠীমাহঁতৰ ঘৰলৈ গ'লোঁ ৰাতি, এয়া চাকচোন মা ভণ্টি তাহাঁতে বাই বাই দি আছে, যেতিয়া মাৰ মনটো পূৰা মৰা, মানে বাবুক লৈও বা মোক লৈও বৰ একদম মানে দুখ কৰে, অলপমান চকু চলচলীয়া হৈছে দেখি পেলাই গম পাইছোঁ, বাট ইমান বেছি মই ইমান চোৱা নাই, কাৰণ চালে আৰু মায়ে বেছি ইম'চনেল হ'ব নহয়, সেইকাৰণে মায়ে বৰ বেছি টাটা বাই বাই কৰা নাই, জাষ্ট এনেই চকুৰ ইচাৰতে কথা পাতি হৈ আছে। আৰু এনেকৈ তাৰপিছত ঘৰত আহিলোঁ আৰু বাবুৰো মনটো মৰা এক দেখি গমেই পাইছে চাগে। আৰু এয়া আমি নলবাৰী পাই গ'লোঁ, নলবাৰী গণেশ মন্দিৰৰ এই গেটখন দেখিলে গমেই পাইছে যে নলবাৰী পালোঁ। তো ভিডিওটো আজি ইয়াতে সমাপ্ত কৰোঁ, যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এটা কৰিব, নতুন নতুন ভিডিঅ' আহি আছে প্লিজ চাবলৈ নাপাহৰিব দেই, আজিলৈ ৰাখিছোঁ, বাই।